আপোনালোক সকলোকে মোৰ চেনেলৰ আন এটা ভিডিঅলৈ স্বাগতম জনাইছো আৰু আজিৰ ভিডিঅটোত আপোনালোকলৈ লৈ আহিছো কেইটামান DIY প্ল্যান্টাৰ আইডিয়াজ আৰু যিকেইটা আপুনি অতি সহজতে বনাব পাৰিব ঘৰতে আৰু খুব ধুনীয়াকৈ আপোনালোকে ঘৰখন ডেকোৰেশন কৰি ৰাখিব পাৰিব আৰু বনাবলৈ খুবেই সহজ আৰু ভিডিঅটো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা কথা কৈ থওঁ যদি আপোনালোকে প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো ভিজিট কৰিছে তেতিয়া হলে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদি ভাল পায় তেতিয়া হলে লাইক কৰিব লগতে শেয়াৰ কৰিব তেতিয়া হলে আহক আমি প্ল্যান্টাৰ্স কিটা বনাবলৈ আৰম্ভ কৰো এয়া মই লৈ লৈছো এটা সিলাই বা এমব্ৰয়ডাৰী কৰা ফ্ৰেম আৰু ফ্ৰেমটো মই কালাৰ কৰি লৈছো হোৱাইট কালাৰ আৰু আপোনালোকে নিজৰ ইচ্ছামতে যিকোনো কালাৰ কৰি ল'ব পাৰে ফ্ৰেমটো মই এনে ধৰণে প্লেস কৰি লৈছো এয়া মই লৈ লৈছো কটন ৰছী আৰু আপোনালোকে যিকোনো ধৰণৰ ৰছী নাইবা মৰাপাটৰ ৰছী ল'ব পাৰে আৰু এতিয়া দুইটা মূৰত মই টাইটকে বান্ধি দিম যাতে পোৰ্শনটো হিলি না যায় আৰু ফ্ৰেমটো হ্যাং কৰিব কাৰণে ওপৰৰ ফালে এডাল ৰছী গাঁঠি দিছো এনেদৰে গাঁঠিটো টাইটকে বান্ধিব লাগিব যাতে খুলি না যায় এতিয়া মই এখন প্লেট লৈ এনে ধৰণে প্লেস কৰি দিছো আৰু ইয়াছো ওয়ালত হ্যাং কৰিছো আপোনালোকে ইয়াত আৰ্টিফিশিয়াল বা নেচাৰেল যিকোনো প্ল্যান্ট ৰাখিব পাৰে আৰু আমাৰ প্ৰথমটো DIY হ্যাঙ্গিং প্ল্যান্টাৰ ৰেডি হৈ গল আৰু খুব ধুনীয়া লাগিছে ইয়া আপোনালোকৰ কেনেকুৱা লাগিছে জনাব এয়া মই ৰাখিছো এটা নেচাৰেল মনি প্ল্যান্ট আপোনালোকে যিকোনো ধৰণৰ পট ৰাখিব পাৰে ইয়াত আৰু সেকেন্ডটো প্ল্যান্টাৰৰ কাৰণে মই লৈছো ইয়াক একে ধৰণৰ কটন ৰছী আৰু মই ইয়া 4ডাল লৈছো আৰু এইকিডাল মই 95 সেন্টিমিটাৰৰ জোখত লৈছো আৰু লৈছো এনে ধৰণৰ এটা হ্যাং কৰিব পৰা ৰিং আৰু আপোনালোকে যিকোনো ৰিং ল'ব পাৰে পৰ্দাৰ ৰিংও ল'ব পাৰে আৰু এতিয়া মই ফুমাজতে দুভাগ কৰি লৈছো এনেদৰে ৰিংটোত সুমুৱাই দিছো চাৰিডাল থ্ৰেড দুভাগ কৰাৰ কাৰণে এতিয়া 8ডাল হৈ গল আৰু এতিয়া মই দুডাল দুডালকে ভাগ কৰি চাৰিটা পেয়াৰ কৰি লৈছো আৰু এতিয়া এনেদৰে এটা এটা গাঁঠি বান্ধি লম আৰু গুটেকিটা গাঁঠি ইকুৱেল ডিসটেন্সত আমি বান্ধিব লাগিব এনেদৰে সমানকে এতিয়া প্ৰথম আৰু লাষ্টৰ ৰছীডাল বাদ দি আকৌ দুডাল দুডালকে পেয়াৰ কৰি এটা গাঁঠি দি লম সমান ডিসটেন্সত
এতিয়া প্ৰথম আৰু লাষ্টৰ ডাল একেলগ কৰি গাঁঠি দিম। গোটেইকেইডাল ৰছী মিলাই এতিয়া একেলগে এটা গাঁঠি দিব লাগিব। পুনৰ এতিয়া আগৰ প্ৰচেছটোকে ৰিপিট কৰিম আৰু মই যিহেতু দুটা পট ৰাখিবৰ কাৰণে প্লেণ্টাৰ বনাইছোঁ সেইকাৰণে একেটা প্ৰচেছকে আকৌ এবাৰ ফ'ল' কৰিছোঁ। একেবাৰে লাষ্টত এতিয়া এটা গাঁঠি মাৰি দিছোঁ আৰু গোটেইখিনি সমান কৰি এক্সট্ৰা পৰ্চনটো কাটি দিম। এতিয়া ওলাই থকা ৰছীখিনি খুলি দিছোঁ সূতাবোৰ, তেতিয়া দেখিবলৈ টাচেলৰ নিচিনা লাগিব। এতিয়া মোৰ ওচৰত থকা দুটা সৰু সৰু চিৰামিক পট লৈছোঁ, আপোনালোকে যিকোনো ধৰণৰ পট ল'ব পাৰে। এয়া আমাৰ ছেকেণ্ডটো হেঙিং প্লেণ্টাৰ ৰেডি হৈ গ'ল আৰু মই পটকেইটা এতিয়া ইয়াত লগাই দিছোঁ। আৰু নেক্সট প্লেণ্টাৰটোৰ কাৰণে মই লৈছোঁ এনেধৰণৰ এটা বেতৰ বাস্কেট। আপোনালোকে যিকোনো বাস্কেট নাইবা সৰু খৰাহী ল'ব পাৰে। আৰু একে টাইপৰে কটন ৰছী এডাল লৈ লৈছোঁ আৰু একেবাৰে চিম্পুল হয় এইটো বনাবৰ কাৰণে। হেং কৰা ৰছীডাল বাস্কেটটোৰ দুইটা ছাইডে সোঁমাজতে ভালদৰে টানকৈ গাঁঠিটো দিব লাগে। আজিৰ DIY প্লেণ্টাৰকেইটা চাই আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ'ৰ সৈতে। বাই বাই।